ৰাজ্যত মৰেল পুলিচিঙৰ ধাৰাবাহিক ঘটনা সংঘটিত হৈ আহিছে শোণিতপুৰৰ চাৰিদুৱাৰত মৰেল পুলিচিঙৰ বলি হ'ল এইবাৰ এজন বৃদ্ধ গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গুৰুলাক গুৰুলকৈ প্ৰহাৰ কৰা হ'ল ছয় সাতজনীয়া যুৱকৰ দল এটাই নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এজন বৃদ্ধক এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ অসম অৰুণাচল সীমান্তৰ চাৰি নম্বৰ বগিজলিত সংঘটিত হয় এই ঘটনা চাৰিদুৱাৰ আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী বৃদ্ধৰ পৰিয়ালৰ অভিযুক্ত যুৱক কেইজনৰ সন্ধানত চাৰিদুৱাৰ আৰক্ষীৰ অভিযান অব্যাহত আছে আমি দেখুৱাইছো চাওক কেনেদৰে এজন বৃদ্ধৰ ওপৰত এনেদৰে তালিবানী শাস্তি প্ৰদান কৰা হ'ল হাতে হাতে ফলা বাঁহ লৈ ছয় সাতজনীয়া যুৱকৰ দলে উপৰ্যুপৰি প্ৰহাৰ কৰিলে এইজন বৃদ্ধক লগতে বৃদ্ধজনৰ কন্যা ঘটনাস্থলীত উপস্থিত হোৱাত কন্যাকো প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছে ইতিমধ্যে চাৰিদুৱাৰ আৰক্ষী থানাত ভুক্তভোগী পৰিয়ালটোৱে এজাহাৰ দাখিল কৰিছে গাঞ্জা বিক্ৰী কৰিছে আৰক্ষীক খবৰ নিদিয়াকৈ আইন হাতত তুলি লৈ মৰেল পুলিচগিৰি দেখুৱাই এনেদৰে বৰ্বৰভাৱে আক্ৰমণ কৰা হ'ল এজন বৃদ্ধক যি ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে উত্তেজনাই বিৰাজ কৰিছে ঘৰত আছিলোঁ ঘৰৰ পৰা ধৰ এই আমাৰ জেঠুক মাটি লৈ আছে মাটি লৈ আহি ধৰ চেণ্টাৰৰ দোকান খুলিব অমুক বস্তু লাগে বস্তু কি বস্তু লাগে নাজানো মাটি লৈ আছে মাটি লৈ অহাৰ পিছত দোকান খুলিছে দোকান খোলাৰ পিছত মাৰপিট কৰিছেগৈ কোনে কোনে মাৰপিট কৰিছে এনে অৰূপ দৈমাৰী আৰু আৰু চুনু চুনু বুলি জানো এনে নাম নাজানো টাইটেল নাজানো কেইজনমান আছে মানুহ কেইজনমানে দহ পোন্ধৰজনমান হ'বগৈ কিহৰ কাৰণে মাৰপিট কৰা বুলি কৈছে এনে কিহৰ কাৰণে নেজানো কিন্তু কিবা কিনি বস্তু ওলোৱা দেখিছোঁগৈ মইতো তেনেকৈ নাথাকিলোঁ আৰু দোকান ক'ত দোকান চাৰি নম্বৰ বগি দিলো কি নাম মানুহজনৰ মানুহজনৰ প্ৰসাদ বৰ্মন প্ৰসাদ বৰ্মন সবিস্তাৰে আমাক জনাব আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথে আগবঢ়াম এক বিশেষ ৰিপৰ্ট চাৰিদুৱাৰ থানাৰ অন্তৰ্গত চাৰি নম্বৰ বগীজুলিত কালি এক ঘটনা সংঘটিত হৈছিলে আৰু এজন বৃদ্ধা তেখেতৰ নাম প্ৰসাদ বৰ্মন বৰ্মন নামৰ এই লোকজনৰ যি দোকান সেই দোকানত কিন্তু যোৱাকালি গাঞ্জা পোৱা গৈছিলে প্ৰায় এক কেজি ছয়শ আশী গ্ৰাম গাঞ্জা পোৱা গৈছিলে আৰু গাঞ্জা পোৱাৰ পিছত স্থানীয় ৰাইজে তেখেতক কিন্তু আৰক্ষীক চমজাই দিছিলে প্ৰকৃতাৰ্থে কালি ঘটনাটো কি সংঘৰণে সংঘটিত হৈছিল এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম দাদা কি ক'ব কালিৰ যিটো ঘটনা সেই ঘটনাটো কি হৈছিলে কালিৰ বিষয় মানে আৰক্ষী আমি প্ৰথমতে খবৰ কৰিছোঁ তাৰপিছত দুই এজনে মানে তাকে ওলক দুহেজাৰমান দিছে বাৰু দিয়াটো নিদিয়া নহয় দিছে তাৰপিছত আৰক্ষীক জনাই কিনে সিহঁতে নিজে হাতেও আহিলে তাৰপিছত দোকানটো প্ৰথমতে বন্ধ আছিলে তাৰপিছত মালিকটো মাতি আনি কিনে সিও নিজে দোকানটো খুলিছে খোলাৰ লগে লগে ৰাইজে আহি কিনে দোকানটো চালে চিকিং কৰি কিনে পাইছে গঞ্জাটো গাঞ্জা পোৱাৰ পিছত ৰাইজে দুহেটাৰমান দিলে বাৰু কোবাইছে বাৰু হাতে দিয়ে কোবোৱা হৈছে তাৰপিছত থানাক আৰক্ষী আহিলে আমাৰ চাৰ্জৰ পৰা চাৰ্জৰ পৰা আহি কিনে সিহঁতে সম্পূৰ্ণ চালে আকৌ ছিগিংতে আৰু সৰু সৰু অলপ কাগজত টপলা পাইছে আৰু তাৰপিছত আমি ৰাইজে তাক ডাইৰেক্ট চমজাই দিয়া হৈছে আৰক্ষীক ইয়াত মৰেল পুলিচৰ কিবা ঘটনা তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে নেকি সেই বিষয়টো ইমানলৈকে হোৱা নাই এক্সোৱেলি ফ'ল দিয়া হৈছে অলপ কিন্তু এনেকুৱাতো কৰিব নালাগিছিলে আমি ৰিয়েল পাইছোঁ যেতিয়া ৰিয়েলেই দিছোঁ আমাৰ হাতত একো নাথাকে সিহঁতৰ আৰক্ষীৰ হাততে চব চমজাই দিয়া হৈছে কিন্তু ঘটনাটো ৰিয়েল আৰু সেই সিহঁতে মিলি আৰু লগতে আগতে ৱাৰ্ণিং দিয়া আছিলে বুলি কৈছে মই ইমান নাজানো কিন্তু ৱাৰ্ণিং দিছে বোলে গতিকে তথাপিও সি এনেকুৱাই আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাকক মানে এইটো ভাংটো বেচাটো হয় গতিকে যোৱাকালি প্ৰকৃততে সঠিকতে মানে ৰিয়েল হাতে লোতে পৰিলে গতিকে আগত সেনেকুৱা ধৰা পৰা নাছিলে তাৰ কাৰণে প্ৰুফ দিব পৰা নাছিলে গতিকে যোৱাকালি সঠিকতে পাই গ'ল মানে বস্তুটো লগে লগে আহি ধৰা পৰি আৰু লগতে পুলিচকো চঞ্জাই দিয়া হৈছে বস্তুটো গতিকে তাত যদি দিয়াটো যদি মৰেল পুলিচ বুলি কয় সেইটো বৰ দুখৰ বিষয় নহয় ছাৰ গতিকে আমাৰ ৰাইজে যদি সচেতন ৰাইজে যদি এই বস্তুকেইটা ধৰিকিনি যদি দিয়াত পুলিচক চঞ্জাই দিয়াত তাতো যদি মৰেল পুলিচ হয় তেন্তে সমাজে কেনেকৈ সতৰ্ক কৰিব হয় মই পুনৰ কৈছোঁ একচুৱেলি এইজন যিজন প্ৰসাদ বৰ্মন এই প্ৰসাদ বৰ্মনক ইয়াৰ পূৰ্বেও কিন্তু ৰাইজে তেখেতৰ দোকানত ভাঙ বিক্ৰী কৰা হৈছিল গ গম পোৱাৰ পিছত তেখেতক এই যি ভাঙৰ ব্যৱসায় বন্ধ কৰিবলৈ দুই তিনিবাৰকৈ তেখেতক শকিনো দিয়া হৈছিল তাৰপিছতো তেখেতে কিন্তু ইয়াত ভাঙৰ ব্যৱসায় চলাই আহিছিল আৰু যোৱাকালি যেতিয়া এই যি প্ৰসাদ বৰ্মন প্ৰসাদ বৰ্মনৰ যি দোকান এই দোকানৰ ভিতৰত প্ৰায় এক কেজি ছয়শ আশী গ্ৰামকৈ ভাং উদ্ধাৰ কৰিছিল ৰাইজে আৰু তাৰপিছত আৰক্ষী আহিছিল আৰক্ষীয়েও কিন্তু এই দোকানৰ ভিতৰৰ পৰাই ভাং জব্দ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে এই যিজন ব্যৱসায়ী ভাং ব্যৱসায়ী তেখেতক কিন্তু আৰক্ষীক চমজাই দিয়া হৈছিল আৰু সেয়া আছিল আমাৰ সাংবাদিক ধনেশ্বৰ কলিতা ধনেশ্বৰ কলিতাই জনালে এনেদৰে মৰেল পুলিচগিৰি দেখুৱাই এগৰাকী বৃদ্ধৰ ওপৰত যি বৰ্বৰ আক্ৰমণ কৰা হ'ল সেই সন্দৰ্ভত সবিশেষ খবৰ আহিছোঁ পৰৱৰ্তী খবৰলৈ ব্ৰেকিং নিউজ আমি জনাইছোঁ চিপাঝাৰৰ গৰুখুটিত ধলপুৰত পুনৰ প্ৰশাসনে চলাইছে উচ্ছেদ প্ৰায় ছশ পৰিয়ালক উচ্ছেদৰ লক্ষ্য তিনি নম্বৰ ধলপুৰ ভেটি বজাৰৰ তিনিশ সাতান্নব্বৈটা পৰিয়ালক উচ্ছেদ বেদখলকাৰী ঘৰত চলিছে প্ৰশাসনৰ ভুল ডজাৰ আজি দ্বিতীয় দিনাও প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছে প্ৰায় দুই শতাধিক পৰিয়ালে নিজেই ঘৰ ভাঙি ভূমি এৰিছে প্ৰায় এহেজাৰ বিঘা ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্য সোমবাৰৰ পৰা গৰুখুঁটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ পূৰ্বেও গৰুখুঁটিত ধলপুৰত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান পূৰ্বে ধলপুৰত উচ্ছেদ কৰা হৈছিল এহেজাৰ চাৰিশ ওঠৰটা পৰিয়ালক উচ্ছেদিত পৰিয়ালক দলগাঁও সমষ্টিৰ ভিন্ন প্ৰান্তত সংস্থাপনৰ ব্যৱস্থা কৰা হয় পূৰ্বে উচ্ছেদিত প্ৰায় ছশ পৰিয়ালে আশ্ৰয় লৈছিল চৰকাৰী ভূমিত ক'ত সংস্থাপন কৰা হ'ব মানে ইয়াতে পৰিয়াল এপ্ৰক্সিমেটলি ছিক্স হাণ্ড্ৰেডমান আছে তেওঁলোকক অলৰেডি আমাৰ ট'টেল ফৰ্টিন হাণ্ড্ৰেডমান মানুহ অলৰেডি স্থানান্তৰ কৰা হৈছে তেওঁলোকক জাগা দিয়া হৈছে এক বিঘাকৈ মাতি দিয়া হৈছে এইখিনি মানুহ এতিয়া য'ত আগৰ মানুহখিনি গৈ আছে তেনেকৈ ঠায়ে ঠায়ে তেওঁলোকক ৰিল'কেট কৰা হৈ আছে এইখিনি মানুহ অলপমান আমি ধৰক বাৰিষাৰ ছিজন আগতে তেওঁলোকৰ ৰিলকেট কৰিব লাগিব সেইকাৰণে প্ৰচেছটো অকণমান সোনকাল কৰিবৰ কাৰণে এইখিনি কাম কৰা হয় তেওঁলোকক মানে আমি ট'কেন দিওঁ ট'কেন দি পেলাই তেওঁলোক যাব লাগে সেইটোৱে আৰু হয় এইখিনি প্ৰজেক্টৰ আণ্ডাৰৰ মাটি হয় কিমান ভূমি ট'টেল আমাৰ কিমান এৰাউণ্ড এইট থাউজেণ্ড এইট থাউজেণ্ডেল এইট থাউজেণ্ড ট'টেল হয় তাৰে ভিতৰত আমাৰ অলৰেডি বহুতখিনি ক্লিয়াৰ কৰা হৈছে এইখিনি এৰাউণ্ড ওৱান থাউজেণ্ড মান আছে সেইখিনি ক্লিয়াৰ কৰিবলৈ মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছোঁ নৱজ্যোতি আপুনি উচ্ছেদস্থলীত এই মুহূৰ্তত আছে ছশ পৰিয়ালক উচ্ছেদৰ লক্ষ্য এই মুহূৰ্তলৈকে কিমান পৰিয়ালক উচ্ছেদ কৰা হ'ল নিশ্চয় জয়ন্ত আমি উল্লেখ কৰিব লাগিব যে দুহেজাৰ একৈশ চনত তেইছ আহ বৃহৎ অঞ্চল আচলতে প্ৰশাসনে উচ্ছেদ অভিযান চলাই কৃষি প্ৰকল্প আহ জলপুৰৰ গৰুসটি কৃষি প্ৰকল্প স্থাপন কৰিছিল আৰু এই স্থাপন কৰা নিকটৱৰ্তী যিসমূহ অঞ্চল বহু অঞ্চল কিন্তু উচ্ছেদ কৰিবলৈ বাকী ৰৈ গৈছিল কিন্তু এইদসমূহ স্থলী এই উচ্ছেদস্থলীসমূহত যোৱাকালিৰ পৰা আচলতে জিলা প্ৰশাসনৰ পৰা উচ্ছেদ অভিযান আৰম্ভ কৰিছে ছশ বিশটা পৰিয়াল আছে এই ছশ বিশটা পৰিয়ালৰ আচলতে প্ৰায় চাৰিশ পৰিয়ালক ইতিমধ্যে উচ্ছেদ চলাইছে আৰু ইয়াৰ লগে লগে কব লাগিব যিসমূহ উচ্ছেদিত পৰিয়াল সেইসমূহ ইতিমধ্যে নটিছ প্ৰদান কৰা হৈছিল আৰু নটিশ প্ৰদান কৰাৰ পিছতে কিন্তু বহু পৰিয়াল নিজে এই আহ ঘৰ বাৰী এৰি আচলতে ইয়াৰ লগে লগে ক'ব লাগিব যে জিলা প্ৰশাসনৰ ফালৰ পৰা আপুনি থাকিলে হয় ডাঙৰীয়া স্বাগতম আপোনাক আপোনালোকে কিমান সময়ৰ পৰা আজি উচ্ছেদ অভিযান আৰম্ভ কৰিছে আজিৰ দিনটোত কিমান লক্ষ্য নিৰ্ধাৰণ কৰিছে কিমান পৰিয়ালক উচ্ছেদ কৰা হব আজিৰ দিনটোত আৰু এজাৰ বিঘা এতিয়াও আপোনাৰ খালী কৰিব লাগে নিজে নিজে ডিচমেণ্টেল কৰিছে ঘৰখিনি তেওঁলোকে যোনখিনি যাব বিচাৰিছে আমাৰ নিৰ্দিষ্ট স্থানটোত ঠিক কৰা হৈছে তেওঁলোকৰ কাৰণে আমি গাড়ী চাৰি ঠিক কৰি দিছো যাব কাৰণে ধন্যবাদ ডাঙৰীয়ানে আপুনি এইখিনি তথ্য জনোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই জনাই আহিছে উচ্ছেদ অভিযানৰ প্ৰতিটো খবৰ দুহেজাৰ একৈছ চনৰ পৰাই উচ্ছেদ অভিযান চলি আহিছে গৰুকুটি প্ৰকল্পত কৃষি প্ৰকল্পৰ সম্প্ৰসাৰণৰ বাবে অবৈধ যিসমূহ দখল আছিল সেই দখলসমূহ এনেদৰে মুকল মুকলি কৰাৰ বাবে উচ্ছেদ অভিযান হাতত লোৱা হৈছে এইটো মাই থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে কি হ'ল বুজি না পালো তাই কোন নটো দি ষ্ট্ৰং মানে মাই থান স্টিল কৰেক্ট খেলৰ সভাপতি সম্পাদক মুকুট নাথ আৰু ধ্ৰুৱ তালুকদাৰে ঘৰে ঘৰে গৈ মানা কৰিছিল বিহুলৈ যাই কিনে মোক কৈছি দহ হাজাৰ টকা যদি আছে তোমালোকে বিহু নাচ পাই যাবি দিয়ে যদি দহ হাজাৰ টকা যোগাৰ কৰি থোৱা নাই পিছে হলি বিহু নাচপিয়া নাচবি আমাৰ এক বছৰ আলেক কৰি থম আৰু চিপাজাৰৰ বামুনজাৰ গাঁৱৰ এইসকল লোকৰ চিন্তাধাৰাই উদগাই দিছে তেওঁলোকৰ মানসিকতা জাতপাত বৰ্ণবাদৰ বিষবাস্প বিয়পোৱা মুকুটনাথ ধ্ৰুৱ তালুকদাৰ প্ৰদীপ নাথ আৰু দিগন্ত তালুকদাৰৰ লগতে যিসকলে বৰ্ণবাদৰ বিষবাস্প বিয়পাই সম্প্ৰীতি বিৰস্ত কৰিবলৈ বিচাৰিছে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাটো অতিকৈ প্ৰয়োজন হৈ পৰিছে সমাজত বিষবাস্প বিয়পাই বিভেদৰ সৃষ্টি কৰা এইসকলৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাকৈ গোচৰ তৰাৰো দাবী জনাইছে সকলোৱে মঙলৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ব্যৰো ৰিপৰ্ট নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয়দৰ্শক ভাৰতবৰ্ষত নিৰ্বাচন চলি আছে চাৰিটা পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে সমাপ্ত হৈছে আৰু তিনিটা পৰ্যায়ৰ নিৰ্বাচন বাকী আছে ভাৰতবৰ্ষৰ এই নিৰ্বাচনত এটা বিষয়ে শিৰোনাম দখল কৰিছে সেইটো হৈছে পাকিস্তান অকুপাইড কাশ্মীৰ সন্দৰ্ভৰ এটা বিষয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো বিভিন্ন সময়ত প্ৰতিশ্ৰুতি দিছে ভোটাৰ ৰাইজক যদিহে বিজেপিয়ে সহযোগী দলসমূহৰে লগ লাগি চাৰিশখন আসন লাভ কৰিবলৈ সক্ষম হয় তেতিয়া ভাৰত চৰকাৰে বিজেপি নেতৃত্বাধীন ভাৰত চৰকাৰে পাকিস্তান অকুপাইড কাশ্মীৰখন ঘূৰাই লব বা দখল কৰিব কাশ্মীৰ পাকিস্তান কাঠ হে ুপাইড কাশ্মীৰ হে একচুৱেলি আছে কাশ্মীৰ কাশ্মীৰছে হি উ এজিটেশ্যন হ'ৰা হে আৰু ভাৰত কা তংগা পটা হাত মেকে হাকিস্তান কলিয়াবৰ তিনিআলিৰ নিৰ্মীয়মান উৰণ সেতুত অঘটন নিৰ্মীয়মান উৰণ সেতুৰ পৰা সৰি পৰিল শ্ৰমিক গুৰুত্তৰভাৱে আহত শ্ৰমিকজনৰ নাম তফিউৰ ৰহমান আহত টফিউৰ ৰহমানৰ ঘৰ ধুবুৰীত তেজপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে শ্ৰমিকজনক ছিমপ্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মীয়মান উৰণ সেতুখনত শ্ৰমিকৰ সুৰক্ষা ব্যৱস্থা নথকাৰ অভিযোগ উখাপন কৰিছে একাংশ শ্ৰমিকে আনকি শ্ৰমিকৰ ছেফটি বেল্ট হেলমেটৰো ব্যৱস্থা কৰা নাই কোম্পানীটোৱে ভৱিষ্যতে পুনৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে শ্ৰমিকসকলে কলিয়াবৰ তিনিআলিৰ নিৰ্মীয়মান উৰণ সেতুত অঘটন নিৰ্মীয়মান উৰণ সেতুৰ পৰা সৰি পৰিল শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজনৰ নাম তফিউৰ আহত টফিউৰ ৰহমানৰ ঘৰ হৈছে ধুবুৰীত তেজপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হয় শ্ৰমিকজনক চিমপ্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মীয়মান উৰণ সেতুখনত শ্ৰমিকৰ সুৰক্ষা ব্যৱস্থা নথকাৰ অভিযোগ উখাপন কৰিছে একাংশ শ্ৰমিকে আনকি শ্ৰমিকৰ ছেফটি বেল্ট হেলমেটৰো ব্যৱস্থা কৰা নাই কোম্পানীটোৱে ভৱিষ্যতে পুনৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে শ্ৰমিকসকলে দিনত যে আমাৰ ওভার ফ্লাইওভার হৈ আছে তাতে কৰ্মৰত এজন কৰ্মচাৰী হঠাৎ খহি পৰি তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আমি তেখেত সুস্থ হৈ উঠক ভগব প্ৰাৰ্থনা কৰিছোঁ কিন্তু আচৰিত ঘটনা শ্ৰমিকবিলাকে ইয়াত কাম কৰি আছে কিন্তু বাবে কোনো হেৰি পালে তেওঁলোকৰ হাতত নাই বা আহিলা নাই গতিকে আমি সেন্ট প্ল্যাক্সক আমি তেওঁলোকে করো সেফটির ব্যৱস্থা কৰে আৰু যিজন শ্রমিক আহত হৈছে তেখেতৰ সম্পূৰ্ণ চৰকাৰী গাৰ্লছ হোষ্টেলৰ ৱাৰ্ডেনক অষ্টিল প্ৰস্তাৱ দি বিতৰ্কত হোষ্টেল পৰিচালনা সমিতিৰ সচিব বিশ্বনাথ চাৰিআলিত সংঘটিত হৈছে এই নিৰ্লজ্জ ঘটনা বিশ্বনাথৰ বালিপুখুৰীৰ বাপুজী হাইস্কুলৰ কস্তুৰবা গান্ধী ছাত্ৰী নিবাসৰ পৰিচালিকা হিমা দাসে আনিছে এই অভিযোগ হোষ্টেল পৰিচালনা সমিতিৰ সচিব তথা বাপুজী হাইস্কুলৰ শিক্ষক মুস্তাফিজুল হকে নিশা ছাত্ৰী নিবাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰি ৱাৰ্ডেন হিমা দাসক অশ্লীল ইংগিত দিছিল নামভৰ্তি হোৱা ছাত্ৰীতকৈ বিভাগীয় কৰ্তৃপক্ষক অধিক ছাত্ৰীৰ তথ্য প্ৰদান কৰি ধন আম্মসাত কৰি অহাৰো অভিযোগ শিক্ষক মুস্তাফিজুল হকৰ বিৰুদ্ধে শিক্ষক মুস্তাফিজুল হকৰ অশ্লীল প্ৰস্তাৱ দমনাৰ বাবেই ৱাৰ্ডেন হিমা দাসক কৰ্তব্যত বাধা দিয়া হৈছিল নিজৰ ইচ্ছা মতে গাৰ্লছ হোষ্টেলখনত এই বিষয়ে মই কেতিয়া জিঞ্জিয়া আৰক্ষী থানাত মই জনাইছিলো ফোনযোগে জনোৱাৰ পিছত কমিটিকো জনাইছিলো কমিটিয়ে কিন্তু মোক কথাটো ৰাজহুৱা কৰিবলৈ বাধা দিছিল সংশ্লিষ্ট বিষয়াক জনাবলৈ বাধা দিছিল তেখেতসকলৰ কথা মতে মই নজনালোঁ তাৰপিছতো তেখেতে মানে যেতিয়াই তেতিয়াই ৰুমত মানে ছাত্ৰী নিবাসত চকীদাৰো প্ৰৱেশ কৰিব গৈ পেলাই ৰান্ধনীৰ ৰুমত ৰান্ধনীৰ ৰান্ধনীশালত গৈ পেলাই কথা পাতি থাকিব জোৰত জোৰত লাউড ভইচত আৰু সন্ধিয়া সময়ত অলপ ড্ৰিংকছ কৰিও যায় খাই বৈ যায় সেইটো সময়ততো আৰু মতা মানুহে খোৱাৰ সময়েই আৰু সকলোৱে জানেই হয়তো সময়ত আৰু খাই বৈ যায় বুলি তাৰপিছতে এই কথাখিনিক লৈ পেলাই গোটেই কথাখিনিক মানে মই যেতিয়া মাত মাতিবলৈ ল'লোঁ তেখেতে মোৰ বিৰুদ্ধে এতিয়া ছাত্ৰীসকলক উচতাই মোক তাৰ পৰা আঁতৰাই তেখেতৰ একনমাত্ৰাবাদ চলাই থাকিবৰ বাবে বহুত ষড়যন্ত্ৰ কৰিছে বুলি মই ইতিমধ্যে গম পাইছোঁ মৰিয়নিৰ গাভৰু চাহ বাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত চাহ মজদুৰ সংঘৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী বাগিচাৰ কল ঘৰৰ সন্মুখত শতাধিক শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰে শ্ৰমিকৰ গ্ৰেচ্যুটিৰ ধন আদায় দিয়া অস্থায়ী শ্ৰমিকৰ ভৱিষ্য নিধিৰ কৰ্তন কৰা বদলি দিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে শ্ৰমিকসকলে আজিলৈকে গেছতি পইচাও পোৱা নাই এঘাৰ চনৰো আছে মানুহ গেছটি পইচা আজিলৈকে পোৱা নাই পাৰ্মেট ছিটো আছে সেইকেইটাও পোৱা নাই আমাৰ চঙৰ মানুহ আহে আহি পেলাই আমাৰ ৰাইজক কয় যে আমি মালিক লগত ডিছকাছ হৈ পিনি আৰু সেইকেইটা আমি কামকেইটা ওলাই দিম আৰু আপোনালোকৰ ঘৰক বনাই দিম ক'লে যে প্ৰথমতে ডি চি অফিচ এল চি অফিচত যেতিয়া মিটিং হয় আমাৰ তেতিয়া ক'লে যে আমি বছৰত সাতটা বা বাৰটামান ঘৰ দিম পাকা খুটা দিম আৰু টিং দিম বুলি কিন্তু আজিলৈকে একটা ঘৰ বনাই এতিয়া আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসৰ দিনটোতে প্ৰতিবাদত বহিল চাহ শ্ৰমিক এণ্ড্ৰ ৱেইল নামৰ চাহ কোম্পানীৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে বাগিচা বন্ধ কৰি শ শ্ৰমিকৰ প্ৰতিবাদ গোলাঘাটৰ মুৰ্ফুলনি চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ আহানত উত্তাল প্ৰতিবাদ কোম্পানীটোৱে দীৰ্ঘদিন ধৰি শ্ৰমিকৰ দৰমহা ৰেচন চিকিৎসা ভৱিষ্য নিধি গ্ৰেচুৰিটি আদায় নিদিয়া আৰু শ্ৰমিক আইন বলবৎ নকৰাৰ বাবে আজি শ শ্ৰমিকে মুৰ্ফুলনি চাহ বাগিচা সম্পূৰ্ণৰূপে বন্ধ কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদস্থলীত আৰক্ষী আৰু অৰ্ধ সামৰিক মোতায়ন কৰিছে সময়তে দিয়ে বিভিন্ন ধৰণৰ সমস্যা আছে তেওঁলোকৰ এই সমস্যাবিলাক আমি বহুত দীঘলীয়া সময়ত আমি কাগজ পত্ৰ বহুত দিন কাম কৰিলোঁ কিন্তু তেওঁলোকে একো আমাৰ কাগজ পত্ৰত আমাৰ গুৰুত্ব দিয়া নাই সেইকাৰণে আজি আৰু আমাৰ বহুত হাৰাশাস্তি হৈছে মানুহ বিলাকৰ সেইকাৰণে আমি এইটো কৰিবলৈ আগবাঢ়িছো যাতে আমাক কোম্পানীয়ে চাই আৰু আমাক কিবা হেৰি কৰে হয় নহয় আকৌ আমাৰ মানে কি হ'ল আমি হেৰি বহুত বস্তুৰে পাইপ বিলাক পোৱা নাই বিপদত বিশ্বনাথৰ শ শ ক্ষুদ্ৰ চাহ খেতিয়ক অহা এক জুনৰ পৰা বটলিফ ফেক্টৰীসমূহে নলয় কেঁচা চাহপাত যাৰ বাবে বিপাঙত পৰিছে অঞ্চলটোৰ ক্ষুদ্ৰ চাহ খেতিয়কসকল বটলিফ ফেক্টৰী মালিক পক্ষ আৰু চৰকাৰে ক্ষুদ্ৰ চাহ খেতিয়কসকলক বিপদত পেলোৱাৰ অভিযোগ উখাপন হৈছে শশ কৃষকে কৰা চাহ খেতিয়ে এতিয়া আশাত চেঁচা পানীহে ঢালিছে ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাতত অধিক পৰিমাণৰ কেমিকেল থকাৰ অজুহাত দেখুৱায়

কাৰণ আমি দেখ মাৰ্কেটত যোনটো এভেইলেবল বা আমাৰ দোকানত যিটো এভেইলেবল সেই কেমিকেল ইউজ কৰোঁ সেইবিলাক বেণ্ড যদি হয় তেন্তে সেইটো চৰকাৰে সেইটো নিয়ন্ত্ৰণ কৰিব পৰা নাই তেখেতসকলে এইটো ফেইল হৈছে কিন্তু আমি জনামতে কৃষকসকলে যোনটো বজাৰত এভেইলেবল সেই ঔষধেই ব্যৱহাৰ কৰে তো এই ক্ষেত্ৰত এইটো এটা ষড়যন্ত্ৰ কৰিছে যে ক্ষুদ্ৰ কৃষকসকলৰ যোনটো আমাৰ প্ৰাপ্য সেই প্ৰাপ্যটো নিদিয়াৰ এটা শিৱসাগৰৰ পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুৰ নতুন নতুন তথ্য পোহৰলৈ আহিছে মৃত্যুৰ পূৰ্বে পংখী সন্দিকৈয়ে বান্ধৱীক কৈছিল স্বামী নীতিকেশ দাসে আগ্নিশা মাৰপিট কৰাৰ কথা তিনি মেৰ পুৱা নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিল পংক্ষী সন্দিকৈৰ মৃতদেহ স্বামী নীতিকেশ দাসৰ মোবাইলত আন ছোৱালীৰ সৈতে কৰা মেছেজ ধৰা পেলাইছিল পংখী সন্দিকৈয়ে যাৰ বাবে পংখীয়ে বিবাহ বিচ্ছেদ দিয়াৰ কথা কৈছিল নীতিকেশ দাসক সেই সন্দৰ্ভত আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰতিবেদন এই পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ অসম জুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তে কেতবোৰ ন ন তথ্য পোহৰলৈ আহিছে পংখী সন্দিকৈৰ মৃতদেহ যোৱা তিনি মে' তিনি মে'ৰ পুৱা নামৰূপ থাৰ্মিলৰ এটা কোৱাৰ্টাৰত উদ্ধাৰ হৈছিলে সেয়া ইতিমধ্যেই আমি জনাইছোঁ কিন্তু এতিয়া আৰু এটা তথ্য পোহৰলৈ আহিছে সেয়া হৈছে তিনি মে'ৰ পূৰ্বে দুই মেৰ নিশা দহ বাজি ছাপন্ন মিনিটত পংখী সন্দিকৈ ফোন কৰিছিলে তেখেতৰ শিৱসাগৰৰ এগৰাকী কলেজীয়া বান্ধৱীলৈ তেওঁৰ নাম হৈছে আছমিন আৰা আহমেদ সেই বান্ধৱীগৰাকীলৈ ফোন কৰি পংখী সন্দিকৈয়ে স্পষ্টকৈ জনাইছিলে বান্ধৱীগৰাকীক যে তেওঁক নীতিকেশ দাসে মাৰপিট কৰিছিলে দুই মেৰ নিশা আৰু মাৰপিট কৰাৰ কাৰণ হ'ল কোনো ছোৱালীৰ লগতে তেওঁৰ মেছেজ দিছিলে যিটো দেখিছিলে পংখী সন্দিকৈয়ে আৰু তাৰ পিছত পংখী সন্দিকৈয়ে নীতিকেশ দাসৰ লগত থকাটো সম্ভৱ নহয় বুলি ডাইভৰ্চ দিব বিচৰা বিচৰা বিচৰাৰ উদ্দেশ্যে তেওঁ সাপে খাতিৰ থকা নীতিকেশ দাসৰ বাসগৃহলৈ যাব বিচাৰিছিলে নিশাই কিন্তু তাৰ পিছত কি হ'ল সেয়া স্পষ্ট নহয় মোৰ কাষত বৰ্তমান আছে আটাচোৰ শিৱসাগৰ জিলা সম্পাদক আৰু শিৱসাগৰ কলেজৰ ছাত্ৰ সতা সভাৰ সম্পাদক কি ক'ব চাওক আজি মৃত্যু হোৱাৰ পংকী সন্দুকৈক হত্যা কৰা আজি কিমান দিন অতিক্ৰম কৰিলে কিন্তু আজি পৰ্যন্ত চূড়ান্ত ফৰেঞ্চিক প্ৰতিবেদন প্ৰকাশ কৰিব নোৱাৰাটো আচলতে অসম আৰক্ষী এটা চূড়ান্ত ব্যৰ্থ হৈছে এইটো প্ৰথম কথা আৰু দ্বিতীয় কথা এই তেওঁলোকে যে যিটো এটা দীঘলীয়া প্ৰচেছত যে তেওঁলোকে এটা তদন্ত যে হৈছে এই তদন্তটোত যে কোনোবাখিনিত যে পংকী সন্দিকৈ এ হত্যা কৰা এই কাল্পিত নীতিকেশ দাসক যে সহায় কৰিব বিচৰা এছাম ব্যক্তিক যে এটা চক্ৰক যে আচলতে এই ঢিলা উপা ঢিলাৰ যিটো তেওঁলোকে তদন্ত এই তদন্তৰ কোনোবাত যে সুৰুঙা প্ৰদান কৰিব এইটো প্ৰায় নিশ্চিত আৰু দ্বিতীয় কথা এটা কথা আমি স্পষ্টভাৱে টাইম ছাত্ৰ সন্থাই কৈছোঁ আমি প্ৰতিবাদো সাব্যস্ত কৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ পৰা আদি কৰি আমাৰ শিব্ৰুগড় জিলালৈকে প্ৰতিবাদ তীব্ৰতৰ ৰূপত গঢ়ি তুলিছে সেই এটা কথা আমি অসমৰ কি এটা কথা কৈছোঁ যে এগৰাকী ব্যক্তিক হানি খুচি মাৰি হত্যা কৰিলেই যে হত্যাকাণ্ড এইটো সংঘটিত কৰাটোৱেই যে হত্যাকে হত্যাকাৰী সেইটো নহয় আচলতে তেওঁ এগৰাকী যুৱতীক যে মানসিকভাৱেও যদি তেখেতক প্ৰেছাৰাইজ কৰাৰ কথাও ইতিমধ্যে স্পষ্ট হৈছে আৰু ইতিমধ্যে তেখেতে অন্যান্য যুৱক অন্যান্য যুৱতীৰ লগত থকা মানে কিছুমান সম্পৰ্কৰ কথা স্পষ্ট হৈছে গতিকে ইমানখিনি কথা মেণ্টেলি তেওঁক প্ৰচাৰ কৰাৰ পিছত এইবোৰ কথা জৰ্ট জল পত স্পষ্ট তেওঁৰ শৰীৰৰ আঘাতৰ চিনেমা যদি স্পষ্ট তাৰপিছতো আজি পৰ্যন্ত তেওঁলোকে যে তাৰ নীতিকেশ দাসৰ ওপৰত যে কোনো ধৰণৰ এ চূড়ান্ত যে এটা তেওঁলোকে যে প্ৰতিবেদন দিব পৰা নাই এইটো এইটো কথাটো তেওঁলোকে ব্যৰ্থতাত সুচাইছে আমি টাইমত